এয়া ভাৰতীয় জনতা পাৰ্টীৰ উন্নয়নৰ জয়যাত্ৰা এয়া মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত সমগ্ৰ ভাৰতবাসী আৰু অসমক কাৰণে যি উন্নয়নৰ জয়যাত্ৰা এই জয়যাত্ৰাৰ প্ৰতিফল এই জয়যাত্ৰাৰ ফল এইবাৰ চামগুৰি ৰাইজে দিছে চামগুৰিবাসীৰ ৰাইজে আমাক আস্থা ৰাখিছে আমাৰ ওপৰত বিশ্বাস ৰাখিছে মই চামগুৰিবাসী ৰাইজৰ মই চৰণত মই মোৰ কোটি কোটি প্ৰণাম জনাইছোঁ আৰু মই তেওঁলোকক এটাই প্ৰতিশ্ৰুতি দিছোঁ তেওঁলোকৰ যি বিশ্বাস সেই বিশ্বাস মই কেতিয়াও ভাবিবা মুজিবুৰদাহ মাতো মুজিবুৰদাৰ মত মুজিবা আহি পিনে হওক মামুদা আবু আহকাই গ'ল চাওক আমি এটা কথাই মই পুনৰাই কওঁ আমি যেতিয়া ৰাজনীতি কৰো ৰাজনীতিত এইবোৰ কথা থাকে কিন্তু মই ব্যক্তিগতভাৱে কেতিয়াও ৰাজনীতিটোত এইটো ভবা নাছিলোঁ যে অমুক সংখ্যালঘু অমুক সংখ্যাগুৰু মোৰ এটাই মেছেজ আছিল সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস চবকা প্ৰয়াস এই মেছেজ লৈ পেলাই আমি কৈছিলো গৈছিলোঁ মই কৈছিলোঁ বিজেপিৰ স্পষ্ট নীতি জাষ্টিছ টু অল এপিজমেণ্ট টু নাম আমি এই কথা লৈ পেলাই আমি সকলোৰ মাজত গৈছিলোঁ আজি সংখ্যালঘু যুৱ প্ৰজন্ম যেনেদৰে আমাৰ লগত ওলাই আহিছে মহিলাসকল ওলাই আহিছে তেওঁলোকৰ যিটো নেশ্যনেলিষ্ট ভিউজ সেই নেশ্যনেলিষ্ট ভিউজৰ যিটো আজি আমি তেওঁলোকক লগত সম্পৃক্ত কৰিবলৈ সক্ষম হৈছোঁ মই আজি ভাবিছোঁ যে আমাৰ কাৰণেতো এটা ডাঙৰ সফলতা মই পুনৰাই মই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমাৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ নাড্ডা ডাঙৰীয়া মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আমাৰ সকলোৱে অতি শ্ৰদ্ধাৰ আমাৰ মাৰ্গদৰ্শক মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াকে ধৰি পেলাই মাননীয় জিতু গোস্বামী ডাঙৰীয়া মাননীয় আমাৰ কেইবাজনী আছিল সুৰেশ বৰা ডাঙৰীয়া আছিল আমাৰ মুজিবুৰ ৰহমান ডাঙৰীয়া ফকৰদিন আহমেদ ডাঙৰীয়া পাৰ্থপতিম হাজৰিকা ডাঙৰীয়া আবু বকৰ সিদ্দিক ডাঙৰীয়াকে ধৰি পেলাই মই নাম আচলমতে কেইজনমানেৰে নাম কৈছোঁ কিন্তু চামগুৰিৰ প্ৰায় দুই তিনি হাজাৰ ব্যক্তিয়ে নিজেই দীপুৰঞ্জন শৰ্মা হিচাপে এবাৰ নিৰ্বাচন থাকিছিল মহিলাসকল ওলাই আহিছিল আৰু মই এটা কথা স্পষ্ট কথা যিটো সময়ত কংগ্ৰেছে সাম্প্ৰদায়িক ৰাজনীতি কৰিছিল আপোনালোকে দেখিছিল যে ৰকিবুল হুছেইন ডাঙৰীয়াৰ মই আজি ক'ব বিচৰা নাই কিন্তু এখন বেলেগ মুখ এইবাৰ আপোনালোকে চামগুৰি ইলেকশ্যনৰ সময়ত দেখা পাইছিল এক ভয়ানকভাৱে এখেতে তেখেতক কেনেকুৱা এটা কমিউনেল পলিটিক্স কৰিব চাইছিল কিন্তু তাৰ বিপৰীতে মই উন্নয়নৰ ৰাজনীতি কৰিছিলোঁ মই শিক্ষাৰ কথা কৈছিলোঁ মই কৈছিলো যে মই বিধায়ক হৈ অহাৰ পিছত মই ইউ পি এছ চিৰ কাৰণে মই কচিং চাওক মই এটা কথাই ক'ম কংগ্ৰেছৰ নেতৃত্বক মই আহ্বান জনাম আপোনালোকে সাংবিধানিক সংস্থাসমূহক সন্মান প্ৰদৰ্শন কৰক কাৰণ এই সাংবিধানিক সংস্থাৰ ওপৰত ভৰ কৰি আপুনি এম পি হৈছিল আপুনি মিনিষ্টাৰ হৈছিলে আপোনালোকে এনেকুৱা ধৰণৰ সাংবিধানিক সংস্থাক কেতিয়াও নটচাপ নকৰিব নহ'লে ৰাইজে আপোনালোকৰ আজিৰ দিনত যেনেকৈ প্ৰত্যাখ্যান কৰিছে লাহে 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 আমিও বিচাৰোঁ এটা গুড অপজিশ্যন আমাৰ তাত থাকক কিন্তু কংগ্ৰেছটো এতিয়া লাহে লাহে অস্তিত্বৰ সংকটত পৰি গৈছে আজি আপোনালোকে ছাব ছাব্বিছত যি বিধানসভা নিৰ্বাচন আজি পূৰ্বানুমান আমি এশটাতকৈ ওপৰত আমি অধিক চিট পাম আমি এশটাতকৈ ওপৰত অধিক চিট পাম তেওঁলোকে বিজেপি জিকিলে এ জে পি জিকিলে ৰিগিং কিন্তু তেওঁলোক জিকিলে সেয়া সৎ ৰাজনী এনেকুৱা ধৰণৰ ৰাজনীতি ৰাইজে প্ৰত্যাখ্যান কৰিছে এনেকুৱা ধৰণৰ ৰাজনীতি ৰাইজে নকচাত কৰিছে তাৰ বিপৰীতে ভাৰতীয় জনতা পাৰ্টীৰ যি উন্নয়নৰ ৰাজনীতি ভাৰতীয় জনতা পাৰ্টীৰ যি পজিটিভ ছেকুলাৰিজিম ভাৰতীয় জনতা পাৰ্টীৰ যি সৰ্বাত্মক বিকাশৰ ৰাজনীতি সেই সৰ্বাত্মক বিকাশৰ ৰাজনীতিক ৰাইজে আদৰি লৈছে ৰাইজে আশীৰ্বাদ দিছে আৰু মই আপোনালোকে এটা কথা কওঁ আজি যে মই জিকিছোঁ কংগ্ৰেছৰ মেক্সিমাম মানুহ তাত সন্তুষ্টি পাইছে মই আপোনালোকে এইটো কথাও কৈ থাকোঁ মই তোমাক বাৰম্বাৰ কৈছিলোঁ কেমেষ্ট্ৰি ইট ইজ এ কেমেষ্ট্ৰি এইটো আজিৰ দিনত মেথমেটিক আপোনাৰ আমাৰ ইয়াত সবেই মেথমেটিক্স কৰি আছিল যে ইয়াত হিন্দু ভোট ইমান আছে ইয়াত মুছলমান ভোট ইমান আছে আমি কৈছিলোঁ ইয়াত এইবোৰ কোনো কথা নাই কেমেষ্ট্ৰী ইয়াত উন্নয়নৰ কেমেষ্ট্ৰী ইয়াত মোদীজীৰ কেমেষ্ট্ৰী চলিব ইয়াত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কেমেষ্ট্ৰি চলিব উন্নয়নৰ ৰাজনীতি আজি যেতিয়া আমি অৰুণোদয় দিছোঁ আমি হিন্দু মুছলমান চাই দিছোঁ নেকি আমি যেতিয়া নিজুত মইনা দিছোঁ আমি হিন্দু মুছলমান চাই দিছোঁ নেকি আজি যেতিয়া আমি আঁচনিসমূহ দিছোঁ আমি কংগ্ৰেছে দিছিল কল্পটো আমি দিছোঁ অৰুণোদয় আমি মানুহক ভৰিৰ ওপৰত থিয় কৰাৰ আমি স্ব নিৰ্ভৰশীল ৰাজনীতি কৰিছোঁ আমি এম্পাৱাৰমেণ্টৰ পলিটিক্স কৰিছোঁ এই এম্পাৱাৰমেণ্টৰ পলিটিক্সৰ কাৰণে আজিৰ দিনত মই পুনৰ মই আপোনালোকৰ যি সংবাদ মাধ্যম আছে সংবাদ মাধ্যমে যথেষ্ট গঠনমূলক ভূমিকা লৈছে আপোনালোকৰ কাৰণে আজিৰ দিনত এটা পজিটিভ বাতাবৰণ আজি সমাজত তৈয়াৰ হৈছে আগৰ নিচিনা নহয় ভয় প্ৰলোভনৰ ৰাজনীতি আজিৰ দিনত সংবাদ মাধ্যম আছে খুব গঠনমূলক আপোনালোকে ভূমিকা লৈছে মই আপোনালোককো মই শ্ৰদ্ধাৰে জনাইছোঁ আমাৰো বেয়াখিনি আপোনালোকে আঙুলিয়াই দিছে সামগ্ৰীৰ ৰাজনীতি অনাগত ছাব্বিছৰ বিধানসভা নিৰ্বাচনত প্ৰভাৱিত কৰিব নেকি হাণ্ড্ৰেড পাৰ্চেণ্ট কৰিব মই আপোনালোকক ক'লোৱেই দুহেজাৰ ছাব্বিছ চনৰ ইলেকশ্যন আজিৰ দিনত অপজিশ্যন কোনো নাই আনুষ্ঠানিকতাই বাকী আমি এশটাতকৈ ওপৰত চিট পাই পেলাই আমি বিজয়ী হ'ম এইটো আজি এটা ট্ৰেইলৰ আৰম্ভ হৈ গ'ল আৰু এই ট্ৰেইলৰৰ পৰা আপোনালোকে চাওক কাৰণ আমি ভাল পাৰ্টিতো আমি কাম কৰিছোঁ বিজেপিয়ে যি পি যিমানখিনি কাম কৰিছে কংগ্ৰেছে নিজৰ পঞ্চাছ বছৰটো ইমানখিনি কৰিব আজিৰ দিনত মই এইবোৰ কথা নকওঁ মই তেখেতলোকৰ এটা কথা অনুৰোধ জনাম মই তানজিল হুছেইন ডাঙৰীয়াকো মই এটা কথাই ক'ম নিৰ্বাচনত হাৰা জিকা থাকে মই এটা কথাই অনুৰোধ জনাম যে চামগুৰি উন্নয়ন কৰিম সামগ্ৰীৰ উন্নয়নৰ কাৰণে হাণ্ড্ৰেড এণ্ড ওৱান পাৰ্চেণ্টেই কাম কৰিম আপুনিও চৌবিছ বছৰ বিধায়ক আছিল মই আপোনাৰো সহযোগ বিচাৰিম মই তানজিল হুছেন ডাঙৰেও সহযোগ বিচাৰিম আহক আমি এখন ভাল সামগ্ৰী কৰোঁ আজি যেতিয়া নিৰ্বাচনী হিংসাত কোনোবা এজন মানুহ আহত হয় তেওঁ কংগ্ৰেছ হওক বা বিজেপিৰে আহক পেইনটোতো ঘৰখনত হয় নহয় গতিকে আমি সেইবোৰৰ পৰা আঁতৰিব লাগে মই সকলো ভাৰতীয় জনতা পাৰ্টী অসম গণ পৰিষদৰ কাৰ্যকৰ্তাক খুব শৃংখলিতভাৱে ৰাইজে আমাক যি আশীৰ্বাদ দিছে সেই আশীৰ্বাদৰ যাতে আমি খুব শৃংখলিতভাৱে লৈ মানুহৰ ঘৰে ঘৰে যাব পাৰোঁ মই তাৰ কাৰণে অনুৰোধ জনাম কনষ্ট্ৰাকটিভ ৰাজনীতি সম্পূৰ্ণৰূপে গঠনমূলক ৰাজনীতি বিজেপি মানে কনষ্ট্ৰাক্টিভ পলিটিক্স ভাৰতীয় জনতা পাৰ্টী আমি একো একোজন সংস্কাৰিত কাৰ্যকৰ্তা আমাৰ কাৰণে ঘৰ মোদীজীয়ে কৈছিল যে যে ভাৰত মেৰী মাহে যে মোৰ যে চে ভাৰত মেৰি মাহে এচ এ ভাজপা সি মেৰি মাহে আমাৰ কাৰণে মাৰ দৰে ভাৰতীয় জনতা পাৰ্টী আমাৰ কাৰণে মাতৃৰ দৰে এইখন ঘৰত আমি সংস্কাৰ পাইছোঁ এইখন ঘৰত আমি থাকি পেলাই কাম কৰিবলৈ শিকিছোঁ গতিকে এই আমাক যি দিছে আজি বিকজ অফ বিজেপি উই আৰ হিয়াৰ প্ৰথম পদক্ষেপ হ'ব মই মানে মুখ্যমন্ত্ৰী মহোদয়কো কৈছোঁ যে শিক্ষা খণ্ডৰ ক্ষেত্ৰত চামগুৰি যুৱ প্ৰজন্মই যাতে প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে এটা ভাল পৰিৱেশ চামগুৰিতে পায় তাৰ কাৰণে মই মোৰ প্ৰথম পদক্ষেপ মই সেইটো হ'ব তাৰ কাৰণে মই চামগুৰিবাসী সকলো ৰাইজৰ মই সহায় সহায় যিকোনো খবৰৰ বাবে যোগাযোগ কৰক জিৰ' অথবা